হেল্ল' ফ্ৰেণ্ড অকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ নতুন বিৰুলৈ ফ্ৰেণ্ড অকল আপোনালোকে হয়তো ইতিমধ্যে বহুতে এটা বিষয়ে জানিব পাৰিছে যে অসম চৰকাৰৰ পৰা কিন্তু এক ডাঙৰ নিৰ্দেশনা জাৰি কৰিছে আৰু সেয়া হৈছে অহাকালি চৌব্বিছ নৱেম্বৰ আৰু এই চৌব্বিছ নৱেম্বৰৰ লাচিত বৰভূষণ দেৱৰ জন্ম জয়ন্তী আৰু এইবাৰ হ'ল চাৰিশতম জয় জন্ম জয়ন্তী আৰু এই জন্ম জয়ন্তী উপলক্ষে অসম চৰকাৰৰ তৰফৰ পৰা কিন্তু এক ডাঙৰ ঘোষণা কৰিছে আৰু সেইটো হ'ল যে অসম চৰকাৰৰ তৰফৰ পৰা এটা ৱেবছাইট মুকলি কৰিছে আৰু সেই ৱেবছাইটত অসমৰ প্ৰত্যেকজন নাগৰিকে কি কৰিব লাগিব লাচিত বৰভূষুণদেৱৰ ওপৰত লিখিব লাগিব আৰু সেই ৱেবছাইটত যে আপলোড কৰিলে আপোনালোকে একো একোটা চাৰ্টিফিকেট লাভ কৰিব আৰু আপুনি অসমৰ এজন সচেতন নাগৰিক হিচাপে কিন্তু এই চাৰ্টিফিকেটটো বনোৱাটো আপোনাৰ বাবে এটা কৰ্তব্য বুলিয়ে ক'ব পাৰি গতিকে আপোনালোকে এই চাৰ্টিফিকেটখন কেনেকৈ উইডেন পাঁচ মিনিটৰ ভিতৰত বনাই ল'ব পাৰিব আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনাক দেখুৱাম তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক আপোনালোকে ধুনীয়াকৈ বুজি পাব যে আপোনালোকে এই চাৰ্টিফিকেটখন কেনেকৈ বনাব আৰু ভিডিঅ'টোৰ আৰম্ভণিত মই সরু একটা বিষয় আপনাদের দিব দিবসার এই যে ওয়েবসাইট এই ওয়েবসাইট কিন্তু সার্ভার খুব ডাউন হয়ে থাকে মানে বহু সংখ্যক মানুষের যেহেতু এই বনাইছে বনায় বাবে আপনাদের সার্ভারটা সলুলি কাম করা দেখা পাব গতি আপনাদের ধৈর্য সহকারে কামট করবো কেয়বা সলো মারে আক ট্রাই করব পিছন ট্রাই করব তেন আপনাদের বনাব তো সব মানে গল্প আপনাদের যদি এই সার্টিফিকেটন বনাব বিচার তাদের ক্ষেত্রে মানে আপনাদের সুবিধাতে ভিডিওটি ডিসক্রিপশন লিঙ্ক দাম আপনাদের জাস্ট সেই লিঙ্ক ক্লিক করব লিঙ্ক ক্লিক লগে করারে আপনাদের এনেকুৱাকৈ আহি যাব বা আপোনালোকে কি কৰিব পাৰিব আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব ব্ৰাউজাৰ অ'পেন কৰি আপোনালোকে জাষ্ট লাচিত বৰভুখন ডট জি অ' বি ডট ইন বুলি লিখি চাৰ্চ কৰিলেও কিন্তু আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব আপোনালোকে জাষ্ট কি কৰিব প্ৰথম যিটো লিংক আহিছে লাচিত বৰভুকণ আপোনালোকে জাষ্ট এই লিংকত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব তো আপোনালোকৰ সন্মুখত এনেকুৱাকৈ কিছুমান ডিটেইলছ আছে যিবোৰ লাচেট বৰবিখনৰ বিষয়ে আপোনালোকে পঢ়ি চাব পাৰে তো এইখিনিতে মই আপোনালোকক সৰু এটা এপছৰ বিষয়ে ক'ব বিচাৰিম আপোনালোকে যিসকল নেকি আৰ্নিং ৰিলেটেড ভিডিঅ' ভাল পায় সেইসকলৰ বাবে এটা সুখবৰ যে আপোনালোকে বৰ্তমান সময়ত আদিত্ববিলাক এপছত যদি একাউণ্ট খোলে লগে লগে আপোনালোকে ফাইভ থাউজেণ্ডৰ এটা ভাওচাৰ পাব য'ত নেকি আপোনালোকে ফ্লিপকাৰ্ট বা এমাজনত আপোনালোকে ৰিডিম কৰি ল'ব পাৰিব আপোনালোকে জাষ্ট ভাউচাৰটো পোৱাৰ পিছত এই যিটো ৰিডিম নাম অপশ্যন আছে আপোনালোকে ইয়াতে ক্লিক কৰি ৰিডিম কৰি ল'ব পাৰিব অলৰেডি মই ৰিডিম কৰি লৈছোঁ যাৰ বাবে মই আপোনালোকক ৰিডিম কৰা প্ৰচেছটো দেখুৱাব নোৱাৰিম ইয়াৰ লগতে আপোনালোকে পাৰ অফাৰত কিন্তু চাৰিশকৈ টকা ইনকাম কৰিব পাৰিব সেয়াও মই আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে গেট এণ্ড ৰিয়াৰ্ড ৰেফাৰ ইয়ৰ ফ্ৰেণ্ড আদিত্যবিলাক মানি আপোনালোকে দেখিব পাইছে ইয়াতে পাৰ ৰেফাৰত আপোনালোকে চাৰিশকৈ টকা পাই যাব তো মানে ক'ল এতিয়া কথাটো হ'ল যে এই এপছত আপোনালোকে কেনেকৈ একাউণ্ট খুলি কেনেকৈ ৰেফাৰ কৰি ইনকাম কৰিব বা চাই নাৰ পৰা আপোনালোকে ফাইভ থাউজেণ্ড যি ভাষাৰ পাব সেইটো কেনেকৈ ৰিডিম কৰিব সেই বিষয়ে মই অলৰেডি এটা ভিডিঅ' বনাই ৰাখিছোঁ আপোনালোকৰ বাবে ভিডিঅ'টো লিংক মই এই ভিডিঅ'টো ডিছক্ৰিপশ্যন দি থ'ম আপোনালোকে তাৰ পৰা ভিডিঅ'টো চাওক এণ্ড আপোনালোকে আদিত্যবিলাক একাউণ্ট খুলি আপোনালোকে ইনকাম কৰা আৰম্ভ কৰক আশা কৰিছোঁ আপোনালোকে নিশ্চয় এপটোৰ বিষয়ে জানিব পাৰে আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট ফাইভ থাউজেণ্ডৰ এটা এপ এমাজন পাছৰ পাই যাব জাষ্ট আপোনালোকে একাউণ্টটো খোলাৰ বাবে অতি শীঘ্ৰে যাই আপোনালোকে একাউণ্টটো খুলি লওক এতিয়া আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ মূল বস্তুলৈ ত' পেনেকৈ আপোনালোকে চাৰ্টিফিকেটখন বনাবলৈ ওপৰফালে থাকক ইয়াতে থ্ৰী আছে আছে এটা ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত দুটাকৈ অপশ্যন আহিব এটা হ'ল ডাউনলোড চাৰ্টিফিকেট এটা হ'ল ছাইন ইন আমি যিহেতু ফাৰ্ষ্ট টাইম ইয়াতে চাইন ইন কৰিম তো তাৰ বাবে আপোনালোকে কি কৰিব এই যিটো অপশ্যন দেখিবলৈ পাইছে চাইন ইন আপোনালোকে জাষ্ট চাইন ইন অপচনত ক্লিক কৰিব চাইন ইন অপচনত ক্লিক কৰাৰ লগে লগে চাওক চাইন ইন প্ৰচেছ এনেকুৱাকৈ আহিছে অৰ্থাৎ আপোনালোকে কেনেকৈ চাইন ইন কৰিব ইয়াতে গাইডলাইনসমূহ দিয়া আছে আপোনালোকে স্ক'ৰ ডাউন হৈ আহিলে ইয়াতে চাওক চিলেক্ট ষ্টেট বা কাণ্ট্ৰীৰ লিষ্ট আপোনালোকে ইয়াতে ক্লিক কৰিব এণ্ড ইণ্ডিয়াটো চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত ইয়াতে আপোনাৰ মোবাইল নম্বৰ দিব ইয়াতে ইমেইল দিব আৰু ইয়াতে এই কেপচাৰটো এই পাছত বহাব এণ্ড আপোনালোকে গেট অ টি পি অপশ্যনত ক্লিক কৰি দিব এনেকুৱাকৈ দিয়াৰ পিছত আপোনালোকে জাষ্ট গেট অ' টি পি অপশ্যন ক্লিক কৰি দিব মই ডিটেইলছখিনি বহাই দিছোঁ এতিয়া মই গেট অটি অপশ্যনত ক্লিক কৰি দিওঁ চাওক দেখিবলৈ পাইছে ৱাইট ফ'ৰে এই মোমেণ্ট বুলি আহি গৈছে জাষ্ট আপোনালোকে অলপ ৱেট কৰিব এণ্ড আপোনাৰ মোবাইলত কিন্তু এনেকুৱাকৈ অ' টি পি আহি যাব তো মোৰ অ' টি পিটো আহি গৈছে মই অ' টি পিটো ইয়াতে এণ্টাৰ কৰি দিম অ' টি পিটো এণ্টাৰ কৰি জাষ্ট আপোনালোকে ছাবমিন অপশ্যনত ক্লিক কৰিব ছাবমিন অপশ্যনত ক্লিক কৰাৰ লগে লগে এতিয়া আপোনালোকে জাষ্ট কি কৰিব আপোনালোকৰ স্কৰ ডাউন হৈ আহিব স্কৰ ডাউন হৈ আহি ইয়াতে চাওক দেখিবলৈ পাইছে আপলোড ৱাইটিং এনেকুৱাকৈ আহিছে তো আপোনালোকে কি কৰিব লাগিব আপলোড অপশ্যন যিটো দেখিবলৈ পাইছে এই অপশ্যনটোত ক্লিক কৰিব লাগিব আপলোড অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ আপোনাৰ ডিটেইলছসমূহ আহি যাব ইয়াতে আপোনাৰ নাম ইয়াতে আপোনাৰ লাষ্ট টাইম ইয়াতে ডেট অফ বাৰ্থটো ইয়াতে আপোনাৰ জেণ্ডাৰ চিলেক্ট কৰি দিব ইয়াতে আপোনাৰ মোবাইল নাম্বাৰ ইয়াতে আপোনাৰ ইমেইল তাৰপিছত চাওক প্ৰফেচনেল এণ্ড কাৰেণ্ট কাৰেণ্ট এড্ৰেছ আপোনালোকে এড্ৰেছটো আপোনালোকে ইয়াতে দিব তাৰপিছত আপোনালোকে ইয়াতে লেংগুৱেজ অৰ্থাৎ আপোনালোকে কোনটো লেংগুৱেজত আপোনালোকে মানে এই যে ডিটেইলছ মানে আপুনি যি চাৰ্টিফিকেটটো ল'ব অৰ্থাৎ লাচিত বৰপুখনৰ ওপৰত কিছুমান ডিটেইলছ লিখিব লাগিব সেইসমূহ কোনটো লেংগুৱেজত আপলোড কৰিব মই জাষ্ট ইংলিছ চিলেক্ট কৰি দিলোঁ এনেকুৱাকৈ অপশ্যনটো আপোনালোকে দি দিব ইয়াতে চাওক তিনিটা অপশ্যন আছে হেণ্ডৰাইটিং ডকুমেণ্ট দ্য প্লেইন পেপাৰ হেণ্ড ৰাইটিং ডকুমেণ্ট অন দ্য ফৰ্মেট ব্লক লেট এনেকুৱা হৈছে ত' মই কি কৰিম ৰাইট অনলাইন অপশ্যনত ক্লিক কৰি দিলোঁ ইয়াতে ক্লিক কৰাৰ পিছত জাষ্ট আপোনালোকে ইয়াতে অনলাইনত লিখিব লাগিব বা আপুনি যিখিনি মই অলৰেডি লিখি ৰাখিছোঁ সেইখিনি মই ইয়াতে পেষ্ট কৰি দিম আৰু এই কেপচাৰটো ইয়াতে বঢ়াব লাগিব এণ্ড ইয়াতে টিট লগাব লাগিব দুয়োটা বাক্সত এণ্ড আপোনালোকে জাষ্ট কি কৰিব লাগিব টিট লগাই এই অপশ্যনটোত ক্লিক কৰিব লাগিব তো মই ডিটেইলছখিনি দি আছোঁ ফেন অলৰেডি কিন্তু মই মোৰ ডিটেইলছখিনি দি দিছোঁ নাম দিছোঁ ডিট' বাৰ্থ চেণ্ডাৰ মোবাইল নাম্বাৰ তাৰপিছত মোৰ ইমেইল দি দিছোঁ তাৰপিছত মোৰ এড্ৰেছ দি দিছোঁ ইয়াতে মই দুয়োটা এড্ৰেছ দি দিছোঁ ইয়াতে চাওক মই ইয়াতে আপলোড ৰাইটিং ডকুমেণ্টছত মই অলৰেডি দেখুৱাইছোঁ ইয়াতে চিলেক্ট কৰি আপোনাৰ ইংলিছ অসমীয়া বাংলা আপোনাৰ যোনটো বিষয়ে আপুনি জানে সেই বিষয়ে লিখিব আৰু ৰাইট অনলাইন যি অপশ্যন ইয়াতে চাওক অপশ্যনত ক্লিক কৰি ল'লে তিনিটা অপশ্যন আহে তাৰ পৰা মই ৰাইট অনলাইন অপশ্যনটো লিখিছোঁ আৰু মই অনলাইনত লিখি ৰাখিছোঁ সেইসমূহ মই অলৰেডি ইয়াতে পে'জ কৰি দিছোঁ অৰ্থ মই লিখি দিছোঁ আৰু এই লিখনিখিনি যদি আপোনাৰ প্ৰয়োজন হয় মই কি কৰিছোঁ মোৰ টেলিগ্ৰামত পোষ্ট কৰি দিছোঁ আপোনালোকে তাৰ পৰা এই লিখনিখিনি কপি কৰি ডাইৰেক্ট আনি আপোনালোকে ইয়াতে পেষ্ট কৰি আপুনিও চাৰ্টিফিকেটটো বনাই ল'ব পাৰিব ইজি ত' ইয়াতে মই কেপচাৰ ক'ডটো বহাই দিম কেপচাৰ কোডটো বহাই দিয়াৰ পিছত বহাই দিলোঁ এতিয়া মই ডিক্লেৰেশ্যনত টিট লগাই দিলোঁ টিট লগোৱাৰ পিছত যেতিয়া আপোনালোকে ডিক্লেৰেশ্যনত টিট লগাব চাপৰ আপোনাৰ সন্মুখত অট'মেটিকেলি ছাবমিট অপচন আহিছে মই জাষ্ট চাবমিট অপশ্যন ক্লিক কৰিলোঁ ছাবমিট অপচনত ক্লিক কৰাৰ লগে লগে জাষ্ট অলপ সময় ৱেইট কৰিব লাগিব আৰু আপুনি ৱেইট কৰাৰ পিছত চাব আপোনাৰ চাৰ্টিফিকেটখন অট'মেটিকলি হৈ যাব ছাবমিট কৰাৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত এনেকৈ আহি যাব আৰু আপুনি জাষ্ট আপোনাৰ নাম ডিটেইলছ আপুনি দেখিবলৈ পাব আপুনি জাষ্ট কি কৰিব এই যিটো টাউলিডিং অপচন আছে আপোনালোকে ডাউনলোড চাৰ্টিফিকেট অপচনত ক্লিক কৰিব ডাউনলোড চাৰ্টিফিকেট অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ আপোনালোকৰ সন্মুখত ডাউনলোড চাৰ্টিফিকেট অপশ্ছনটো আহি যাব আৰু ইয়াতে আপোনাৰ ডাউনলোডিং কৰাৰ অপশ্যনটো আহি যাব তো মই আপোনালোকক আকৌ অপশ্যনত ক্লিক কৰি দেখুৱাই দি আছোঁ আপনাদের পাইছে জ্ঞান সার্টিফিকেট এনেক তো আপনাকে ওপেন অপশনত ক্লিক করব ওপেন অপশনত ক্লিক করলে আপনার সার্টিফিটিক সার্টিফিকট অটোমেটিকি ডাউনলোডিং হয়ে আপনাদের সন্মুখত অপেন হৈ যাব আপনি জাস্ট অল্প ওয়েট করব লাগবে আর এই যে মানে আপনার সাবমিট কৰা প্রসেসটা বহুত ছাৰ্ভাৰত প্ৰব্লেম দিয়া আছে কিয়নো বহুত সংখ্যক মানুহে চাৰ্টিফিকেটখন বনাই আছে আপোনালোকে দেখিবলৈ পাব আপোনাৰ নাম লগতে আপোনাৰ এড্ৰেছটো ধুনীয়াকৈ ইয়াতে আহি যাব আৰু আপোনালোকে দেখিবলৈ পাব এনেকুৱাকৈ আপোনালোকে চাৰ্টিফিকেটখন লাভ কৰিব ইয়াৰ লগতে ইয়াতে চাওক চিফ মিনিষ্টাৰ আছাম ইয়াতে চিগনেচাৰ কৰাও আছে এনেকুৱাকৈ ধুনীয়া এখন চাৰ্টিফিকেট আপোনালোকে লাভ কৰিব তো সেইদিনা আপোনালোকে পাঁচ মিনিটৰ ভিতৰত কিন্তু এনেকুৱাকৈ চাৰ্টিফিকেটটো বনাব পাৰিব চবে আশা কৰিলোঁ আপোনালোকে নিশ্চয় জানিব পাৰি যে আপোনালোকে এই লাচিত বৰভুকুন দেৱৰ চাৰিশতম জন্ম জয়ন্তীৰ উপলক্ষে যি চাৰ্টিফিকেট প্ৰদান কৰা হৈ আছে এই চাৰ্টিফিকেটখন কেনেকৈ বনাই আপোনালোকে ডাউনলোডিং কৰিব আশা কৰিলে আপোনালোকে নিশ্চয় জানিব পাৰিলে আৰু বিশেষকৈ আপোনালোকে এই ভিডিঅ'টো বেছি আৰু বিশেষ আৰু আপোনালোকে আজিৰ এই ভিডিঅ'টো বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব যাতে আপোনাৰ সকলো বন্ধুবৰ্গই এই চাৰ্টিফিকেটখন ফ্ৰীত বনাই ল'ব পাৰে তো সেনেকুৱা আজিৰ ভিডিঅ'ত জাষ্ট ইমান জয় নিজৰ কম